প্রোডাক্টিভিটি বাড়ানোর এক সহজ উপায়। আপুনি যদি নিজের প্রোডাক্টিভিটি বাড়াব বিচাৰে তেতিয়াহলে এই পদ্ধতিটোৱে আপোনাক সহায় কৰিব। পদ্ধতিটো বহুত সহজ আৰু সৰল। যিকোনো মানুহে যিকোনো পৰিস্থিতিতে এই পদ্ধতিটো কামত লগাব পাৰিব। আৰু ইয়াৰ বাবে আপোনাক বিশেষ একো সজুলিও নালাগে। আইভি লি মেথড, ইয়াৰ আঁৰৰ কাহিনী 1918 চনৰ কথা। তেতিয়ালৈকে ইতিমধ্যে চাৰ্লছ এম শ্বাব পৃথিৱীৰ আটাইতকৈ ধনী মানুহ হৈ পৰিছিল। তেওঁ আছিল বেথলেহেম ষ্টীল কৰ্পৰেশ্যনৰ প্ৰেচিডেণ্ট। নিজৰ টীমৰ প্ৰডাক্টিভিটি বঢ়াবলৈ কাম আৰু ভালকৈ কৰাৰ কিছুমান উপায় বিচাৰি তেওঁ সেই সময়ৰ এজন প্ৰখ্যাত আৰু সকলোৱে সন্মান কৰা প্ৰডাক্টিভিটি বিশেষজ্ঞ আইভি লিক মাতিলে। লি আহিল আৰু শ্বাবে তেওঁক ক'লে, আৰু কাম বেছিকৈ কৰাৰ এটা উপায় দিয়ক। লিয়ে ক'লে, আপোনাৰ এক্সিকিউটিভসকলৰ প্ৰত্যেকৰে লগত মোক 15 মিনিটকৈ সময় দিয়ক। ইয়াৰ খৰচ কিমান হ'ব? একো নালাগে, কাম নকৰিলে একো নালাগে। যদি কাম কৰে 3 মাহ পিছত আপুনি ইয়াৰ মূল্য যি বুলি ভাবে সেই মূল্যৰ এখন চেক পঠিয়াই দিলে হ'ব, লিয়ে ক'লে। প্ৰতিজন এক্সিকিউটিভৰ লগত কটোৱা 15 মিনিট সময়ত লিয়ে তেওঁলোকক আইভি লি মেথডটো ভালদৰে বুজাই দিলে। পদ্ধতিটো সহজ সৰল আছিল। শ্বাব আৰু তেখেতৰ এক্সিকিউটিভ টীমে এয়া কামত লগালে। 3 মাহৰ পিছত তাৰ ফলাফল দেখি আনন্দিত হৈ তেওঁ লিক মাতি আনি $25,000 চেক এখন দিলে। সেয়া 1918 চনত $25,000, যাৰ আজিৰ মূল্য কেইবালাখো US ডলাৰ হ'ব। কি এই আইভি লি মেথড? এই মেথডটো এনেকুৱা, দিনটো শেষ হোৱাৰ পিছত পিছদিনা কৰিবলগীয়া 6টা আটাইতকৈ গুৰুত্বপূৰ্ণ কাম লিখি লওক। মাত্ৰ 6টা কামহে লিখিব, তাতকৈ বেছি নহয়। 2 নম্বৰ, এতিয়া সেই 6টা কামৰ গুৰুত্ব অনুসৰি সেইবোৰক প্ৰায়ৰিটি হিচাপে সজাই লওক, 1, 2, 3 এনেকৈ। 3 নম্বৰ, কাইলৈ কাম আৰম্ভ কৰাৰ সময়ত অকল প্ৰথম কামটোতহে মনোযোগ দিব, প্ৰথম কামটো শেষ হোৱাৰ পিছতহে দ্বিতীয় কামটোত হাত দিব। 4 নম্বৰ, লিষ্টখনৰ বাকী কামকেইটাও একেদৰে কৰিব, এটা কাম কৰি শেষ হ'লেহে তাৰ পিছৰ কামটোত ধৰিব। দিনটোৰ শেষত যদি কিবা কাম বাকী থাকি যায় তেতিয়া সেই কামটো পিছদিনাৰ কৰিবলগীয়া 6টা কামৰ তালিকাত যোগ দিব। 5 নম্বৰ, প্ৰতিদিনে এই পদ্ধতিটো অনুসৰণ কৰক। সহজ নহয়নে? আপুনি মাত্ৰ এখন তালিকা বা লিষ্ট কৰি ল'ব লাগে আৰু সেইখনকে অনুসৰণ কৰিব লাগে। ইয়াতকৈ সহজ আৰু কি হ'ব পাৰে? আপুনি অফিচৰ কামত বা নিজৰ ব্যক্তিগত কামত সকলোতে এই পদ্ধতিটো ব্যৱহাৰ কৰিব পাৰে। ই কিয় কাম কৰে? এই পদ্ধতিটোৱে কাম কৰে কাৰণ ই কেইটামান গুৰুত্বপূৰ্ণ কথা সামৰি লয়। প্ৰথম কথা, ই আপোনাক কামবোৰ লিখি ল'বলৈ শিকায়, ফলত আপুনি কামবোৰ কৰিবলৈ পাহৰি যোৱাৰ কথাই নাহে। দ্বিতীয়তে, ই আপোনাক কৰিবলগীয়া কামবোৰ প্ৰায়ৰিটাইজ কৰিবলৈ শিকায়। আপুনি শিকে কেনেদৰে নিজৰ কামবোৰ প্ৰায়ৰিটি অনুসৰি একাদিক্ৰমে সজাই ল'ব লাগে বা পাৰি। এইটো এটা বৰ ডাঙৰ কথা, কাৰণ বহু মানুহে বহু কাম কৰে, কষ্ট কৰে, কিন্তু তেওঁলোকে খুব এটা ভাল ফলাফল লাভ নকৰে কাৰণ তেওঁলোকে নাজানে কোনবোৰ তেওঁলোকৰ বাবে প্ৰায়ৰিটি আৰু কেনেদৰে সেই প্ৰায়ৰিটিবোৰ ঠিক কৰি ল'লে বিচৰা ফলাফল লাভ কৰিব পাৰে। আপুনি নিজৰ প্ৰায়ৰিটি ঠিক কৰি ল'বলৈ শিকিলে বিচৰা ফলাফলবোৰ লাভ কৰিবলৈ আপোনাৰ বাবে সহজ হ'ব। আন এটা কথা আপুনি ইয়াত শিকিব পাৰে, এটা কাম কৰি নোহোৱালৈকে আপুনি যিহেতু আন এটা কাম হাতত নলয়, গতিকে এটা সময়ত এটা কামত ফ'কাছ কৰিবলৈ আপুনি শিকিব। আৰু সেয়া শিকিলে এই অভ্যাসটোৱে আপোনাক জীৱনত কাম ভালদৰে কৰিবলৈ আৰু কৰা কামৰ পৰা ভাল ফলাফল পাবলৈ সদায় সহায় কৰিব।